কলনিছ তুমি কা বন্ধ হৈ যাব এই দেছোন এই দে আইও বান্দাখন হাই থৈ গৈছিলো হে কোনে নজানি মান লেতেৰা কৰে পাই একদম দেখিবলৈ মন নাযায় কিবা এটা কৈ থৈ যাওঁ হে একদম পটককে লেতেৰা হৈ যায় একদম এই ল'ৰা ছোৱালী এটা থকা হ'লে কি হ'লহেঁতেন জানো এখন ঘৰত সেইকাৰণে চাগে আমাক ল'ৰা ছোৱালী এটা নিদিলে ভগৱানে এইটো এইটো গোমুঠাটো একদম দেখিবলৈ মন নাযায় একদম দেখিবলৈ মন নাযায় মুখৰ মাত চাত নাই গোটেইটো একদম এইটোলৈ বিয়া সোমোৱাৰ কাৰণে ল'ৰা ছোৱালী এটা মুখ দেখিবলৈ নোপোৱা হ'লোঁ বেলেগলৈ যোৱা হ'লে এতিয়ালৈকে লদাই লদাই দলাই দলাই পালোহেঁতেন কেনিবাতে ওলাইহে যাওঁগৈ পাই কেনিবাতে ওলাইহে যাওঁগৈ কিন্তু খালী খালী ঘৰটো সোমাই থাকিম অকলে অকলে মাৰক কাম বন এখন কৰি দিব নোৱাৰ অকল দিনৰ দিনটো অকল চাইকেলকে চলাই থাকিবি চাইকেলকে চলাই থাকিবি লোকৰ ছোৱালীয়ে ইমান কাম বন কৰি দিয়ে আমাৰ নাই অকল চাইকেলখনৰ বাহিৰে আৰু একোৱে চিনি নাপায় কি কৰি খাবিগে হে কি কৰি খাবিগে যেতিয়া এঘৰলৈ বিয়া দিম নহয় কি কৰি খাবিগে এতিয়াই বোলে কাম বন এখন মাৰ পৰাই শিকি লওঁ সেইটো হ'লে নাই অকল চাইকেল চলোৱা অ কাম কৰি খাবগে তাই কি কাম কৰি খাবি হে কি কাম কৰি খাবি পঢ়া শুনা আছে জানো তোৰ হে চাকৰি কৰি খাবলে মই কিবা পঢ়া শুনাত গেধা নেকি আমাৰ বাইদেউহঁতে কয় যে মই হেনো বহুত চোকা আৰু যে মা মই যে ডাঙৰ হলে ডাক্তৰ হ'ম নালাগে ডাক্তৰ হ'বলে কোনে কৈছে তোক ডাক্তৰ হ'বলে সেইজনী দেখা নাই কলিকতাৰ ডাক্তৰনীজনী দেখা নাই সেই হস্পিটেলৰ ভিতৰতে কিখন হ'ল তাই তই আকৌ ডাক্তৰ হয় ন ডাক্তৰ হয় অহ হে ভগৱান কি যে হ'ল আৰু দেই এনেকুৱা যাতে বেলেগৰ নহয় আৰু পাই টিপচিয়ালৈ এখন কি পিন্ধি আছ বাৰু হা ইমান চুটি চুটি ইমান চুটি চুটি লাজহে লাগে পাই অ' টিপচী মাক টিপচী মাক অ' এই ছোৱালীজনীক পিন্ধাবলৈ তহঁতৰ বেলেগ কাপোৰ কানি নাই নি হা ইমান চুটি চুটি কাপোৰ কানি পিন্ধাইছ এই নাই যদি মোক কোৱা হ'লেও হয় শনিবৰীয়া বজাৰৰ পৰা মই আনি দিলোঁহেঁতেন এইলৈ দীঘল দীঘল সেই স্কাৰ্ট টপ দুটামান ইমান গৰমত কোনে দীঘল দীঘল স্কাৰ্ট পিন্ধাকে মই গৰমত এনেকুৱা চুটি হাফ পেণ্টহে পিন্ধি পাওঁ আৰু মোৰ যে নথকা নহয়ো চোলা পেণ্ট আছে খালি নাইহে পিন্ধা ভাল কথা ক'লে তহঁতি বেয়াই পাৱ পাই মই আকৌ ৰাইট কথাটোহে কওঁ গম পাৱনে এইজনী খুৰীজনী মোৰ দেখিবলৈ মন নাযায় ঐ টিপচীমাক টিপচীমাক অ' খাই আছ চাগে ভিতৰতে সোমাই এজাৰি এজাৰি হয়নে ওলাই আহিব পৰা নাই অথনিবা মাতি আছোঁ আই ঐ এজনী একো এজাৰি এজাৰি খোৱা নাই হে সেই তই বহিবলৈ টোলখন লৈ আহিছোঁ আকৌ অঁ ঐ টিপচীমাক টিপচীমাক অ' এই পৃথিৱীত কি হৈ আছে গম নাপাওঁ জানো বাৰু হা এই পৃথিৱীততো বাদেই দেচোন এই দূৰৰ কথা বাদেই দে আমাৰ অসমখনতে কিমান কি ঘটনা ঘটি আছে সেই কলিকতাৰ ঘটনাটোৰ কথা গম পাৱ নাই হা সেই ডক্টৰজনী কেনেকৈ সেই কাম কৰি আৰাম কৰা অৱস্থাতে কেনেকুৱাখন কৰিলে সেই ছোৱালীজনী কেলৈ ইমান চুটি চুটি কাপোৰবোৰ পিন্ধাই ৰাখিছোঁ হা নালাগে নহয় ইমান ইফালে ইটো ঘটনা সিফালে সিটো ঘটনা কিবা শুনি পানি ভয়ে লাগিছে এৰা পাই মই আকৌ এইটো কথা চিন্তাই কৰা নাই নহয় হয়তো নাকো আমি আকৌ এনেকৈ চুটি চুটি কাপোৰ পিন্ধাব নালাগে বাৰু সঁচাকৈ দেই দেশ দুনিয়া এখনত কি হৈ আছে দেখিছনে এই এনেকুৱা কাম কৰাবোৰ বৰ অলপ জঘন্য মানুহ নহ'ব দেই এইবোৰ নৰপিখাচ গম পাওঁনে নৰপিখাচ মই পাব লাগিছিলে একদম চেলাই বহলিয়াই পেলালোহেঁতেন সিহঁতৰ কি হয় ইমান খজুৱতি লাগে গম পাওঁনে আৰু হেৰি কথা এটা নহয় এই ছোৱালীবিলাককো অকণমান আমি সেই মাক বাপেকবোৰে অকণমান আবুৰকৈ থ'ব লাগে এতিয়া তহঁতৰ তাই কিমান চুটিকৈ কাপোৰ পিন্ধি আছে হা একদম দীঘল দীঘলকৈ কাপোৰ পিন্ধাই থ'ব লাগে গোটেই মুখ চুখ ঢাকি গোটেই গাটো আবুৰ কৰি থ'ব লাগে আৰু সিহঁতক পাৰিলে আমি অকল চকুকেইটাহে উলিয়াই থ'ব লাগে গম পাওঁনে মানুহে সেই গা চা একো নেদেখাকৈ একো হেৰিয়ে দেখিবলৈ দিবই নালাগে গম পাওঁ একদম আবুৰ কাপোৰ পিন্ধাই থ'ব লাগে তাকেহে পাই হ'ল বুলি এনেও ছোৱালীজনী কেনেকৈনো কাপোৰ কানি পিন্ধাই আবু কৰি ৰাখি থওঁ বাৰু তেহেঁতেও জানো আমনি নালাগে তেনেকৈ পিন্ধি এইহেন গৰমত ইমান কষ্ট দি ৰাখিব নোৱাৰি নহয় সেইবোৰ কিন্তু কম নহয় আকৌ চুটি চুটি কাপোৰ পিন্ধা দেখিলে সিহঁতি জলৈ তলৈ চাব লাগে নেকি সঁচাকৈ দেই সেইবোৰ চকুবোৰ চকু নহয় নহয় সিহঁতি আমাৰ মাইকী মানুহবোৰক সেই ভোগৰ বস্তু বুলিহে চাই গম পাওঁ নাই মাইকী মানুহ বুলি নাচায় নহয় সেইবিলাকক আমাৰ এইফালে পাব লাগিছিলে আমাৰ এইফালে নোলায় একো গম পাওঁনে আমাৰ এইফালে মাইকী মানুহবোৰ চোকা যে সেইকাৰণে নোলায় কেনেবাকৈ ওলাব লাগে চকুকেইটা মানে ৰুকি লৈ আহিম গম পাওঁনে বাকুটি লৈ আহিম একদম উলিয়াই পেলাম চকু গম পোৱা নাই সিহঁতি ঐ মেনু ঐ মেনু ভিতৰলৈ ভিতৰলৈ বুলি কৈছোঁ ভিতৰলৈ সেই চুটি চুটি কাপোৰবোৰ পিন্ধি থাকিব নালাগে দীঘল কাপোৰ পিন্ধি আহিছনে কিনো পা ইমান গৰমত এই লম্বা লম্বা মই স্কাৰ্ট টপো পিন্ধিব নোৱাৰো দেই মোৰ কিবা গৰম উঠে নহয় আৰু নো কি ওলাই আছে মোক কি ওলাই আছে সেই তোমালোকেহে বেয়া দেখিছা তোমালোকৰ চকুকেইটাই বেয়া কি কথা ক'বলৈ আহিছ হা কি কথা ক'বলৈ আহিছ এই আমাৰ চকু বেয়া বুলি ক'বলৈ আহিছ মোক গোটেই চব মানুহে কয় মানুহটো বাহিৰে তোমাৰ চকুকেইটা ইমান ধুনীয়া তোমাৰ চকুকেইটা ইমান ধুনীয়া বুলি অ' আই মেনু আই মেনু সেই খুৰীৰ লগত তৰ্ক কৰি থাকিব নালাগে যাচোন যা ভিতৰলৈ যা অকণমান দীঘল চোলা এটা পিন্ধগৈ যা কেলৈনো ইমান তৰ্ক কৰি থাকিব লাগিছে
সঁচাকে দেই, এই ছোৱালী মানুহ তোলা সমান চিন্তা নাই আকৌ দেই। কিমানো বাৰু ভিতৰতে সিহঁতক আবোৰ কৰি ৰাখি থ'ম, বাহিৰলৈতো উলিয়াই পঠিয়াবই লাগিব পঢ়িবলৈ শুনিবলৈ। হ'ব দে এইবোৰ থ আৰু, সেই শিয়ালী ঘৰৰ পৰা হংগে বল নাতিনীয়েকক চাই আহোগে, সুধিতে যোৱা নহয় তিনিমাহমান হ'ল আৰু ছোৱালীজনী, বল চাই আহোগে। আমাৰ কলিজাজনী বৰ কষ্ট পাইছে অ, আমাৰ কলিজাজনীয়ে গৰমত বৰ কষ্ট পাইছে, সোনকালে ডাঙৰ হোৱা দেই, আৰু অলপ ডাঙৰ হ'লে তোমাক মাটিত খুৱাই থৈ দিব পাৰিম নহয় তেতিয়া। অ আমাৰ কলিজাজনী ইমান কষ্ট পাইছে গৰমত। আপুনি শুবলৈ পোৱাই নাই নহয় আজি, তাইকে লৈ আছে নহয়, মই এতিয়া এডোখৰ কৰি সাৰি লওঁ এডোখৰ, তাৰপিছতে আজৰিয়ে হওঁ, তেতিয়া মই তাইক ধৰিম, আপুনি অকণমান শুই ল'বগৈ, ইমান গৰমত আপুনি কেঁচুৱা লৈ আছে, উপায়ো নাই নহয় আকৌ। মোৰ বাৰু মনটো অকণমান ভালো লাগি আছে, আমাৰ যে ছোৱালীজনীয়ে ইমান ভাল আইতাক এজনী পাইছে আকৌ, হয় ন মা? সেইবুলি বেছিকে মৰম নকৰিবা আকৌ দেই, পিছত ছোৱালী আলসুৱা হ'ব, ডাঙৰ হ'লে মই কিন্তু দুচা দুচাত দিম আকৌ, সেইটো কৈ দিছোঁ, শাসনটো কৰিবই লাগিব ন। হেই প্ৰথমে ডাঙৰ হৈ লওকচোন, এতিয়া শাসন চাখন কৰিম আৰু মাৰি পিটি বুলি ক'ব নাপায় নহয়, হ'ব ডাঙৰ হৈ লওকচোন তাই ন কলিজাজনী। অ যাওনি, এ বল তেন্তে এনেকেই যাওঁ গৰম দিন হে বল। আই মানুহ ঐ ঘৰতে থাকিবি কিন্তু, কেনিও ওলাই নাযাবি আকৌ। খুৰীহঁতে ক'লেই হ'ব নে কিবা, মই নিজৰ ইচ্ছামতেহে কাপোৰ পিন্ধিম। ৰ'ব দে মা, হাতখন ধুই আহোগে, তাৰপিছতে আপুনি অকণমান শুই ল'ব, মই তাইক ধৰিম ৰ'ব। মই থাকোঁতে তোমাক কোনেও একো কৰিব নোৱাৰে ন, কলিজাজনী আইতা আছে নহয়, তোমাৰ আইতা আছে। অ শিয়ালিব মা, এই নাতিনীয়েকক বেলেগ নচুৱাইছে আৰু দেই। নচুৱাবই আকৌ, ইমান দিনৰ মূৰত বয়াকে কেঁচুৱা পাইছে। আইঐ তহঁত দুজনীক একেবাৰে সুধিতেই দেখাও, একে তাৰপিছত একেবাৰে নহাই হ'লি আৰু, কেঁচুৱাজনী বোলে ডাঙৰ হৈছে নে নাই বোলে চাওঁগেচোন, তহঁতৰ যে একেবাৰে মনতেই নপৰে। আহ আহ বহি আহ, মই উঠি দিছোঁ আহ। আইঐ উঠি দিব নালাগে অ, বহক বহক, আমি বহিম নহয় মাটিয়ে পালিয়ে আৰু আছে এইবোৰ, বহক বহক, কেঁচুৱাজনী লৈ আছে। অকল কেঁচুৱা লৈয়ে থাকোঁ, একদম কেঁচুৱা লৈ লৈ কঁকাল বিষাই গৈছে। কেঁচুৱাটো আকৌ ধৰি দিলেহে বোৱাৰীজনীয়ে কাম বনবিলাক কৰিব পাৰে, মই আকৌ কাম বনবিলাক কৰিব নোৱাৰা হ'লোঁ নহয়, সেইকাৰণে কেঁচুৱাকে ধৰি দিওঁ আৰু, বোৱাৰীজনীয়ে যিমান পাৰে কামকে কৰি থাকে আৰু গোটেই দিনটোহেঁত। অ' মা দিয়ক, অ' বাইদেউহঁত আহিলে, দিয়ক যাওক, আপুনি হওকগৈ যাওক, অকণমান শুই লওকগৈ যাওক নহ'লে। এই নুশুওঁ নেকি, ছোৱালী আকৌ বৰমাহঁত আহিলে নহয়, কথাকে পাতোঁ নেকি অকণমান। নালাগে যাওক, আকৌ ৰাতিলৈ আপুনি থৈ দিব লাগিব নহয়, তেতিয়াহে মই ভাত পানী বনাব পাৰিম, আপুনি অকণমান শুই লওকগৈ যাওক, তাৰপৰা এনেই টোপনি মাৰিব নালাগে, কঁকালটোকে পোনাই লওকগৈ। অ' বাইদেউহঁত মায়ে আজিকালি শুবয়ে নোপোৱা হ'ল, মই কেঁচুৱা যেন পোৱা নাই, মাহে কেঁচুৱা পাইছে তেনেকুৱা হৈছে। ঐ সঁচাকৈ সেই কি বুলি কয় শিয়ালী বৰমাই যদি এতিয়া কেঁচুৱা পালেহেঁতেন কেনেকুৱা লাগিলেহেঁতেন বাৰু কচোন। এইজনী তয়ো বৰ ফটোৱা ফটোৱা চিন্তাবোৰ কৰ দেই, এইটো বয়সখনো বাৰু শিয়ালী বৰমাই সেই কেঁচুৱা পাবলৈ দিন আছে নি বাৰু। আইঐ এই জহনী মৰতিকিজনী কথা কৈছে চাইহেঁতি, এইটো বয়সত বাৰু মই কেঁচুৱা পাব পাৰোঁনে, তহঁতি লেট চামা দে মই শুওগে। বাইদেৱে যে কি কথাবোৰ কয় আৰু দেই, আমাৰ মাক জোকাৰি নল'ব, মা ভালত ভাল, বেয়াত কিন্তু ঘাইজনীয়ে আকৌ দেই, দি দিবতো চাতমান, হয় নাই এইবোৰ হাঁহিছে। আহা আহা এইখিনিতে বহাইছোঁ কেঁচুৱা কটৰ মাক, আহা পিছে বাপেকটো কেতিয়াকৈ আহিব হা, সুধিতে দেখা, তাৰপাছত নহয় নাই আহি। আইও আমাৰ বাপেক এতিয়া আহিব নোৱাৰে নহয়, তাকেহে বৰ চিন্তা লাগি থাকে, এতিয়া কাশ্মীৰত আছে তেওঁলোক, একেবাৰে বৰ্ডাৰ এৰিয়া হয়, তেওঁ কৈছে এইকেইদিন বোলে পৰিস্থিতি বৰ ভাল নহয়, অনবৰতে বোলে গুলীয়া গুলিয়ে হৈ আছে, সেইবোৰ ভাবিয়ে বৰ দুখ লাগি থাকে অ। এৰা পাই ডিফেন্সত চাকৰি কৰা হ'ল কি হ'ল, পইচা পাতিহে আছে, চিন্তা কিন্তু বহুত, কেতিয়া আকৌ কি হয় ক'ব নোৱাৰি নহয়। তাকেহে বৰ চিন্তা লাগি থাকে, কিন্তু আগতে বেছি চিন্তা লাগিছিলে, এতিয়াতো অন্তত সন্তান এটাইতো হ'ল ন, সেইবোৰ ভাবি অকণমান মনটো ভাল লাগি থাকে এতিয়া, যি কি নহওক কেঁচুৱা এটা যে আমাৰ মাজলৈ আহিলে আকৌ, বহুত চিন্তাত আছিলোঁ, ডাক্তৰেতো কৈ দিছিলে আমাৰ হেনো কেঁচুৱা নহ'বও পাৰে।
সঁচাকে দেই ইমান বছৰ মূৰত যে ছোৱালীখন তোমালোকৰ মাজলৈ আহিলে। পিছে এতিয়া এটা কথা, ছোৱালী পতাপত ডাঙৰীয়া হ'ব, তোমালোকৰ সেই জমা কৰি থোৱা পইচাবোৰ সুৰ সুৰকে আনি পানি সেই ঘৰটো বনাই পেলাবা। তোমালোকে আকৌ সেই ৰিটায়াৰ হ'বলৈ ৰৈ থাকা, তাৰপৰা ঘৰ বনাম বুলি তেতিয়ালৈকে তোমাৰ ছোৱালীয়ে বিয়া দিব হ'ব, গম পোৱানে? মই তাকে এখেতক কৈছোঁ, এইবাৰ বোলো ছুটি অলপ দীঘলীয়াকৈ লৈ আহিবচোন, এমাহমানৰ লৈ আহিব। যদি পাৰে প্ৰথম বোলো ফাউণ্ডেশ্যনটো কৰি ল'ব, বাকী মিষ্টিক পইচা পাতি দিয়া হিচাপ নিকাচ কৰা সেইবোৰ আমিও কৰিব পাৰিম। কিন্তু প্ৰথম আকৌ এই ঘৰটো ভাঙোতে মেইন মানুহজন ঘৰত থাকিলে ভাল লাগে আৰু, আহিম বুলি কৈছে। আহিনত বোলে তেওঁ এমাহ ছুটি লৈ আহিব। মাছ ভাজি থৈ আহিছিলোঁ নহয়, থাকিবলৈকে পাহৰিলোঁ। মই যাওঁ দেই। মই যাওঁ মানে ময়ো যাওঁ, আকৌ মনো কি কৰিম আৰু, সেই কি পিছে আকৌ ভালকৈ কথা পাতিবলৈহে নহ'ল আৰু। বহক আকৌ, আপুনি বহকচোন, নেউলিব মা, অকণমান এক ধৰি দিয়ক। যাওঁগে অ, লৈয়ে যাওঁ দিয়া, সেইকণহে ঘৰ, তোমাৰ কাম বন কৰি আজৰি হ'লে লৈ আহিবাগে। তেতিয়াহ'লে লৈ যায় নেকি? আপুনি মাজে মাজে আহিবচোন, এক অকণমান এনেকে যদি লৈ যায় এঘণ্টা আধা ঘণ্টামান, মই অকণমান ৰেষ্টো ল'ব পাৰিম, দুটামান কামো কৰিব পাৰিম। আৰু আমাৰ মা মানুহজনী দেখাতহে ভাল, বেমাৰে বেমাৰ, সেইকাৰণে মাকো বৰ বেছিকৈ লৈ থাকিবলৈ দিবলৈ মন নাযায়। কিন্তু উপায় নাই, আপুনি আহিবচোন, অকণমান অকণমান ধৰি দিব, এনেওতো আপোনাৰ নিজৰ কেঁচুৱা নায়েই, তাইকে মৰম কৰিব আকৌ। হ'ব এতিয়া যাওঁ দেই, ব'লা ছোৱালীখন ব'লা, এই বেমাৰী আইতাকৰ লগত থাকিব নালাগে, মই থাকোঁতে সেই গৰু গাখীৰ গৰম কৰি থৈ আহিছোঁ নহয়, ঠাণ্ডা কৰি খুৱাই দিম তাইক অকণমান। অ' নেউলি বৌমা, নেউলি বৌমা আকৌ গৰু গাখীৰ নুখুৱাব, গৰু গাখীৰ খুৱাব বয়স হোৱা নাই নহয় তাই, ধেমালি কৰিছেনে কিনো? অ নুখুৱাব দেই, গৰু গাখীৰ নুখুৱাব কিন্তু। চেহ দি পঠিয়ালোঁ হয়, নেউলি বৌমাজনী কম নহয় নহয়, গৰু গাখীৰ খুৱাই দিব নি বাৰু? নুখুৱাই আৰু পাই, ইমান অকণমানিকৈ ছোৱালীজনীয়ে গৰু গাখীৰ নাখায়, চবেই জানে সেইটো কথা। লোকৰ কেঁচুৱাকে লৈ আনিছো আৰু খেলাবলৈ, গম পাৱনে? তই এইখিনিতে বহি থাক, অথনিবা বহিয়ে আছো নহয়, বহি থাক। খুব খিচিলি মিচিলি চুনু মুনু ধুনু ধুনু শুই থাকা, ওৱা অকণমান দেৰি জোকাৰি দিছিলোহে শুয়ে থাকিলে পাই, মই তাইৰ লগতে এবাৰ মাৰিয়ে দিওঁ। কেঁচুৱাজনী নাই যে, পৰিলে নি? বিচনা তলতো পৰা নাই, তিনিমহীয়া কেঁচুৱাজনী বগাবও নোৱাৰে নহয়, মাকজনীয়ে লৈ গ'লি চাগে। কম মাক নহয় দেই, বেলেগৰ ওচৰত অকণমানো থাকিবলৈ দিবই নোৱাৰে, হিৰ ইমান যদি পুটুককৈ নিবলৈ আছিলে কেলে দি পঠিয়াব লাগে। অ' নেউলি বৰমা, অ' নেউলি বৰমা, আইঅ' নেউলি বাইদেউ ইমান চিঞৰি আছো, ছোৱালী ক'ত গ'ল? কি ছোৱালী ক'ত গ'ল, ছোৱালীকে তুমি নাই নিয়া নি? আইঅ' মই কেতিয়া নিছোঁ আকৌ, মই এতিয়া আহিছোঁহে, ধেমালি কৰিব নালাগে পাই, ক'ত লুকুৱাই থৈছে ছোৱালীজনী? পিছে আমাৰ সেই মানুহটোক আকৌ মই বিশ্বাস কৰিব নোৱাৰো আকৌ দেই, ইমান দিনে মই বিয়া সোমোৱা কিমান দিন হ'ল দেখিছ নাই, আজিলৈকে আমাৰ কেঁচুৱা চেচুৱা এটা নায়েই, আৰু যিহে গুমৰা লাগি থাকে আজিলৈকে মই মন বুজি পোৱা নাই আকৌ। মই সেইবোৰ ক'ব নোৱাৰো দেই, ছোৱালীজনী কিবা এটা হ'ব মই কিন্তু কথা বেয়া কৰি দিম আৰু, মই কৈ দিছোঁ আকৌ, মই মতা মাইকী সেইবোৰ চাবলৈ নাই, বিচাৰিম দিয়ক বোলো ক'ত গ'ল ছোৱালীজনী, ক'ত গ'লগে পৰিলোঁ আৰু পাই, যেনিয়ে তেনে পানীয়ে দুনিয়ে কেনেবাকে কিবা হ'ল নি আকৌ, কি হল কি হল কি হল ইমান চিঞৰ বাখৰ কৰিছ, কন্দা কথাখন কৈছ যে, চাওক না ছোৱালীজনী আনিলে আনি পেলাই নিজে শুই আছে, এই ছোৱালীজনী ক'ত গ'ল এতিয়া ক'ব নোৱাৰে, আজিকালি যিহে দিন কাল হৈছে গম পাইছে নাই, ছোৱালীজনী যদি কিবা এটা হৈছে, যদি আপোনাৰ মানুহটোৱে যদি মোৰ ছোৱালীজনীৰ লগত কিবা বেয়া কৰিছে নহয়, চাব আকৌ কৈ দিছোঁ মই, সেইটো কেনেকুৱাটো মুখৰ মাত চাত এটা নাই, এইবোৰ মানুহক বিশ্বাস কৰিব পাৰি নেকি, কি কৰিলেগে ঠিক কৰা নাই, মই মৰি যাম এতিয়া, মোৰ আনি দিয়ক ছোৱালীজনী আনি দিয়ক বোলো। অ' মা, অ' মা, অ' মা কি হ'লো?
থাসকে এছ দিম তো ঘর থাকবে কোসুন নহয় ঘুরি ফুইছ আর তো প্যান্টু হলাবলে কোসুন নে প্যান্টু হলাবলে কোসুন নে হেতু পেনকে পিঁধি আছে দেখা না এটা ভনিয়ে নাইকিয়া হল কত কি হল ঠিক নাই কোনে কি কই লাগে তো ঘুরিবো ঘুরিবো ইমান মরম লগা অকণমানি ছোৱালীজনী সঁচাকে দেই ল'ৰা ছোৱালী মৰম কৰি কিমান ভাল লাগে মই আজিহে গম পাইছোঁ দেই তোমাক লৈহে মই গম পাইছোঁ কথাটো তো সেইকাৰণে মানে খুৰীয়ে মোক ইমান খং কৰি থাকে আমাৰ যে ল'ৰা ছোৱালী এটা আনিব পৰা নাই আনিব লাগিব দেই এতিয়া সোনকালে ভাইটি ভণ্টি এটা আনিব লাগিব তোমাৰ লগত খেলিবলৈ কি হল বাৰু অকণমানি ছোৱালীজনী কোনে নিলে বাৰু আজি ৰ আমাৰ মানুহটো ইমান পাগল হল মই ভবা নাছিলো আৰু ৰ তাক মই আজি আহকচোন ঘপিয়াই কাটি কাটি তাক একদম গাত নিমখ দিম গম মানে নঙঠাকৈ গোটেই গাঁওখন ঘাম ৰাইজক গতাই দিম গম পাওঁ নে পুলিচ মাত্ৰ দি পুলিচ মাত তাক মই চকু টকু উলিয়াই পেলাম চামুচে গম পোৱা নাই এতিয়া এইবোৰ কৰি থাকিলে হ'ব নেকি বাৰু এতিয়া ঘৰতে তেনেকে বকি থাকিলে হ'ব নেকি মোৰ ছোৱালীজনী আনি দিয়ক মই এখোজো ল'ৰা ছোৱালী হ'ব নোৱাৰোঁ মই এতিয়া মই পাগল হৈ যাওঁ মোৰ ছোৱালীজনী আনি দিয়ক এইবোৰ গাই থাকিলে নহ'ব ন এইবোৰ ইয়াত উশাহ বন্ধ হৈ যাব এই দেচোন এই দে ছোৱালীজনী দেখোন ঠিকে আছে তোৰ কথাটো শুনি ল এই দে ছোৱালীজনী বৰ্তাকে অকণমান লৈছিলে আকৌ অকণমান মৰম কৰিছিলে কি যে কথাবোৰ সিহঁতি মন মগজত ভৰাই লৈছে আৰু দেই ইচ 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 আইঅ' কলিজাজনী ক'ত গৈছিলা তুমি ক'ত গৈছিলা গোটেইখনকে মানে কম চিন্তা দিয়া নাই দেই তুমি ৰাক্ষসটোৱে লৈ গৈছিলে আকৌ ৰাক্ষসটোৱে তোক ৰহ আজি মই ৰাতিকে দি আছোঁ ৰহ তোক ৰহ আজি ছোৱালীজনী কিবা এটা হোৱা হ'লে মই কিন্তু কাকো সোধাই নেৰিলোহেঁতেন মই বাপেকক কি বুলি ক'লোহেঁতেন আজি ইমান বছৰ মূৰত আমি কেঁচুৱা পাইছোঁ কেঁচুৱা লাচিলত কিহৰে বোধে মালি কৈ থৈ যাব লাগে আকৌ ক'বালৈ নিলে মানে কৈ থৈ যাব নোৱাৰে যেনিবা ৰ ভৰ দুপৰীয়াখন কেঁচুৱাজনীয়ে কান্দি আছে সেইজনী ফস্তি মাৰি শুই আছে বিছনাখনৰ দাঁতিতে ছোৱালীজনী শুৱাই থৈছে পৌ পৌ হৈছেগৈ মই তেতিয়াহে লৈ পেলাইনি অকণমান উমলাই আনিছোগৈ তহঁতৰ যে আৰু মনৰ চিন্তাবোৰ দেই মতা মানুহ মানেই চব তেনেকুৱা নহয় কথাষাৰ অকণমান মনত সুমুৱাই ল'বি চবকে যদি তেনেকুৱা ভাবেই চাও তহঁতিনো বিশ্বাস কৰিবি কাক নিজৰ মতাটোকো এই বিশ্বাস কৰিব নোৱাৰে তাইক আকৌ কেঁচুৱা পাই দিব লাগে মই হে কেনেকৈ বিশ্বাস কৰিম কেনেকৈ বিশ্বাস কৰিম যিমান যত ঘটনা ঘটে একদম চব তহঁতি পুৰুষবোৰে কৰ গম পাওঁনে তহঁতিয়ে কৰ কেনেকৈ বিশ্বাস কৰিম ভাগ্য ভাল যে আজি একো অঘটন নহ'লে অ' মিথুন হেৰিয়া আহ এই গাটো দুখ নাই আমাৰ গাটো দুখ নাই এতিয়া দেখিছোঁ নহয় দেশখনত কেনেকুৱা অৱস্থা হৈছে সেই আমি যে কিমান ভয় কষ্ট লৈ জীয়াই আছোঁ সেইটো কাৰণে ইহঁতি সন্দেহ কৰিছিলে আকৌ যেনে হ'লেও ভয় লাগে নহয় গম পাওঁনে তই তেনেকুৱা নহয় বাৰু আমি জানো তথাপিতো মাক নহয় জানো আমাৰ মাজত ভয় সোমাই আছিলে আকৌ সেইটো কাৰণে এনেকুৱা চিঞৰ বাখৰ কৰিবলগীয়া হ'ল তই কিন্তু বেয়া নাপাবি দেই বৰদেউতাকে আকৌ বেয়া নাপাব ভুল হৈ গ'ল ভুল মানে হ'বই আৰু ন আজিকালি বাতৰিখনো চাব নোৱাৰি টিভি মেলিব নোৱাৰি মোবাইলটো চাব নোৱাৰি চবতেচোন তেনেকুৱা ধৰণৰ ঘটনাই হৈ আছে আৰু যত যিমান তেনেকুৱা কামবোৰ কৰিছে পুৰুষবিলাকেহে কৰিছে গতিকে আমাৰ মনত স্বাভাৱিক কথা সেইটো সন্দেহটো আহিবই কিন্তু আমি বিচাৰোঁ তেনেকুৱা কামবোৰ নহওক আৰু হয়নে আমিও মানুহে আমি মাইকী মানুহবোৰ কিবা বস্তু নহয় নহয় অকল উপভোগৰ বস্তু নেকি আমাৰতো মন আছে আমাৰতো দুখ সুখ আছে হয়নে গতিকে আমি মানুহ হিচাপে জীয়াই থাকিবলৈ পালেই ভাল পাম আমাকো মানুহ হিচাপে ভাবি ল'লেই হ'ল এতিয়া যাওঁ বেয়া চেয়া নাপাব কিন্তু